চৰকাৰী পক্ষৰ ফালৰ পৰা দুখন মানে এস্কোর্ট টিম লৈ পেলাই তেওঁ ফাইনেন্স ডিপাৰ্টমেণ্টৰ কমিশনাৰ বুলি কৈছে, ৰং চাইডে তেওঁলোক আহিছে। তেতিয়া মই আমাৰ সতীৰ্থসকল ওচৰতে আছিলে, সকলোকে কলো যে এইটোতো ৰং চাইড আৰু ইয়াতে গাড়ীবিলাক যেতিয়া ওপঙি আছে তেওঁলোকে ইমান স্পীডত আহিছে, ইখনক সিখনত ধাক্কা লাগি গৈছে, আপোনালোকে নিশ্চয় প্ৰত্যক্ষ কৰিছে। তেতিয়া আমি আনি তেখেতসকলক দেখুৱালো যে চাওক আপোনালোকে, আমি যেনেকে জীয়াটো ভুগিছো এই পানীত, আপোনালোকো এবাৰ নামি আহক আৰু আপোনালোকে যাতে পলিটিকেলি আপোনালোকে যিখিনি মন্ত্ৰী এম এল এ আছে তেখেতসকলক কওক যে জনক আৰু আপোনালোক এই যন্ত্ৰটো, বিশেষকৈ ৰাজনৈতিক যিটো যন্ত্ৰ সেই যন্ত্ৰটোত আপোনালোক সোমাই থকাৰ কাৰণে আমাৰ পাব্লিকৰ এই দুৰৱস্থা। গতিকে এইটো আজি প্ৰব্লেম নহয়, আজি এওঁলোকে স্মাৰ্ট চিটিৰ কথা কয়, ডিজিটেল ইণ্ডিয়াৰ কথা কয়, কিন্তু আজি এই অৱস্থা আমাৰ ৰুক্মিণী গাঁওবাসীৰ। গতিকে মই এই ক্ষেত্ৰত এটা জনাব বিচাৰিছো যে খৰালিত এওঁলোকে কি কৰি থাকে। ৰুক্মিণী গাঁৱত যে বৰষুণ হৈ আছে, পানী আছে, মানুহ যে আঁকি আছে, আপুনি নাজানে, সেইকাৰণে আপুনি এইটো ৰাস্তা পাৰিব নাপানে পাব। আমি আনিব যাবতো কাৰণে এইফালে ভাবিছিলো খোলা আছে। চৰকাৰী পক্ষৰ ফালৰ পৰা দুখন মানে এস্কোর্ট টিম লৈ পেলাই তেওঁ ফাইনেন্স ডিপাৰ্টমেণ্টৰ কমিশনাৰ বুলি কৈছে, ৰং চাইডে তেওঁলোক আহিছে। তেতিয়া মই আমাৰ সতীৰ্থসকল ওচৰতে আছিলে, সকলোকে কলো যে এইটোতো ৰং চাইড আৰু ইয়াতে গাড়ীবিলাক যেতিয়া ওপঙি আছে তেওঁলোকে ইমান স্পীডত আহিছে, ইখনক সিখনত ধাক্কা লাগি গৈছে, আপোনালোকে নিশ্চয় প্ৰত্যক্ষ কৰিছে। তেতিয়া আমি আনি তেখেতসকলক দেখুৱালো যে চাওক আপোনালোকে, আমি যেনেকে জীয়াটো ভুগিছো এই পানীত, আপোনালোকো এবাৰ নামি আহক আৰু আপোনালোকে যাতে পলিটিকেলি আপোনালোকে যিখিনি মন্ত্ৰী এম এল এ আছে তেখেতসকলক কওক যে জনক আৰু আপোনালোক এই যন্ত্ৰটো, বিশেষকৈ ৰাজনৈতিক যিটো যন্ত্ৰ সেই যন্ত্ৰটোত আপোনালোক সোমাই থকাৰ কাৰণে আমাৰ পাব্লিকৰ এই দুৰৱস্থা। গতিকে এইটো আজি প্ৰব্লেম নহয়, আজি এওঁলোকে স্মাৰ্ট চিটিৰ কথা কয়, ডিজিটেল ইণ্ডিয়াৰ কথা কয়, কিন্তু আজি এই অৱস্থা আমাৰ ৰুক্মিণী গাঁওবাসীৰ। গতিকে মই এই ক্ষেত্ৰত এটা জনাব বিচাৰিছো যে খৰালিত এওঁলোকে কি কৰি থাকে।